আসসালামু আলাইকুম বন্ধু বান্ধৱীসকল। চাওক, আমাৰ লোকেল কুকুৰাৰ পোৱালি। এইখন লোকেল কুকুৰাৰ পোৱালি আমি আজি প্ৰায় 20 দিন ধৰি পুহি আছোঁ। মোৰ আগৰ বেচটো বিক্ৰী হৈ গ'ল। আপোনালোকে চাই আছে, এইটো হ'ল অৰিজিনেল লোকেল পাতিহাঁহ। আপোনালোকৰ যদি লোকেল অৰিজিনেল পাতিহাঁহ লাগে তেনেহ'লে মোৰ লগত যোগাযোগ কৰিব পাৰে। একেবাৰে সুস্থ পোৱালি আপোনালোকক দিবলৈ চেষ্টা কৰিম। আপোনালোকে চাওক, লোকেল পাতিহাঁহখিনি কি সুন্দৰ, কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হোৱা নাই। আপোনালোকে যদি ল'ব বিচাৰে তেনেহ'লে অৰ্ডাৰ কৰিব পাৰে। পোৱালি এতিয়া এভেইলেবল আছে। হয়, আপোনালোকৰ এতিয়া পাতিহাঁহ পোহাৰ এটা ছিজন, আপোনালোকে এতিয়া পুহিব পাৰিব আৰু মাৰ্কেটত বিক্ৰী কৰিব। চাওক, আমি যিখিনি লোকেল কুকুৰা পুহি আছোঁ সেইখিনি আপোনালোকক দেখাবলৈ যত্ন কৰি আছোঁ। সম্পূৰ্ণভাৱে পোৱালিকেইটা সুস্থ হৈ আছে আৰু কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হোৱা নাই। কিয়নো মই আপোনালোকক ক'বলৈ এইটোৱেই বিচাৰিছোঁ যে আপোনালোকে লোকেল কুকুৰাৰ পোৱালি লওক আৰু পোহপাল কৰক। এতিয়া সুন্দৰ এটা ছিজন লোকেল কুকুৰাৰ পোহাৰ। সেইকাৰণে আপোনালোকক মই বাৰম্বাৰ কৈ আছোঁ যে লোকেল কুকুৰা পোহক আৰু লাভৱান হওক। কিয়নো আমাৰ এতিয়া বহুত এটা পৰিৱেশ গৰম আহি গৈছে। এতিয়া পোৱালি আৰু মৰ্টেলিটি নহ'ব। কিছুমান মানুহে ভাবে যে পোৱালি লোৱাৰ পিছত মৰ্টেলিটি হয়। হয়, আমি জানো পোৱালি মৰ্টেলিটি হয়, নোহোৱা নহয়। 100ৰ ভিতৰত মেক্সিমাম আপোনাৰ 10টা বা 8টা মৰ্টেলিটি হ'বই। কিন্তু এতিয়া গৰম কাল আহিছে, এতিয়া ইমান মৰ্টেলিটি নহ'ব। আপোনালোকে নিশ্চিন্তভাৱে পোৱালি পোহপাল কৰিব পাৰিব। চাওক, আমাৰ ইনকুবেটৰ মেচিনৰ পৰা পোৱালি ওলাই আছে। কোনোবাৰ যদি পোৱালি লাগে তেনেহ'লে অৰ্ডাৰ কৰিব পাৰে। এতিয়াই অৰ্ডাৰ কৰক আৰু আপোনালোকে লোকেল কুকুৰাবোৰ অৰ্ডাৰ প্লেচত পাই যাব। চাওক বন্ধু বান্ধৱীসকল, আপোনালোকে ঘৰত এনে বহি নাথাকি পেলাই আপোনালোকে লোকেল কুকুৰা নহ'লে লোকেল পাতিহাঁহ যিকোনো ধৰণৰ বস্তু আপোনালোকে পোহপাল কৰিব পাৰে। চাওক, আমি আপোনালোকক দেখাবলৈ যত্ন কৰি আছোঁ। আমাৰ ইনকুবেটৰ মেচিনৰ পৰা পোৱালি ওলোৱাখিনি সম্পূৰ্ণভাৱে পোৱালি সুস্থ হৈ উঠি আছে। এইখন ডিমাটো চাওক, এই ডিমাটো হ'ল আপোনাৰ হিউমিডিটিৰ অভাৱৰ কাৰণে পোৱালিটো বাহিৰ হ'ব নোৱাৰা হৈ আছে। কিয়নো এই ডিমাটোৰ অতি হিউমিডিটি প্ৰয়োজনৰ দৰকাৰ। এতিয়া যদি হিউমিডিটি ভালকৈ থাকিলেহেঁতেন পোৱালিটো আৰামত ওলাই গ'লেহেঁতেন। কিয়নো আমাৰ ভিতৰত পোৱালি উঠাৰ পিছত হিউমিডিটিৰ বহুতো প্ৰব্লেমৰ সন্মুখীন হয়। মেচিনটো এনেই নচলে, ইয়াক ভালকৈ চোৱা চিতা কৰিব লাগে আৰু গুৰুত্ব সহায় দেখিব লাগে যাতে পোৱালি কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয়। লোকেল পাতিহাঁহ, কোনোবাৰ যদি লোকেল পাতিহাঁহ লাগে একেবাৰে অৰিজিনেল পাতিহাঁহ পাই যাব। আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। লোকেল পাতিহাঁহ, লোকেল অৰিজিনেল লোকেল চৰাই আৰু আপোনালোকৰ গিনিবল, টাৰ্কি সকলো বস্তু আমাৰ ওচৰত এভেইলেবল আছে। আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। হয়, কিছুমান বন্ধু বান্ধৱীসকলে ভালকৈ ব্ৰডিং কৰিব নোৱাৰে, সেইকাৰণে পোৱালি মৰ্টেলিটি হয়। আপোনালোকে ইমান ডাঙৰ বৰ্ডিং নকৰিব, সৰু চাইজ বৰ্ডিং কৰিব আৰু ওপৰত 100 ৱাটৰ বাল্ব 2টা বা 3টা লগাব আৰু ওপৰৰ ফালৰ পৰা আপোনালোকে ঢাকনটো মাৰি দিব যাতে হিটটো বৰ্ডিঙৰ ভিতৰতে থাকে, বাহিৰত। মোৰ ইউটিউব চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ।